আৰু ইয়াত মই কোনো ৰাজনীতি হিচাপে বা মন্ত্ৰী হিচাপে ভাষণ দিবলৈ অহা নাই আপোনালোকৰ মাজৰে এজন হিচাপে আহিছোঁ এইবিলাক পৰিচয়টো ভাল নালাগে কলেজলৈ আহিলে নহয় কলেজৰ ছাত্ৰ হিচাপে যদি প্ৰাক্তন ছাত্ৰ হিচাপে মই কথাবিলাক মনত পালাওঁ তেতিয়া মোৰ বেছি ভাল লাগে আৰু সঁচাকৈ ষ্টুডেণ্ট লাইফ ইজ দ্য গল্ডেন পিৰিয়ড অফ লাইফ বুলি কোৱা হয় সঁচাই কথা কিন্তু মই দেখিছোঁ এল পি স্কুলৰ পৰা ইউনিভাৰ্চিটিলৈকে সেই সময়ত যিমানবিলাক সময়ত যিমানবিলাক কৰ্চত আমি অধ্যয়ন কৰিছিলোঁ আৰু সেই মুহূৰ্তবিলাক সঁচাই অত্যন্ত স্মৰণীয় তেতিয়া বিশেষ দায়িত্ব নাছিল কান্ধত তেতিয়া মই শব্দ এটা কওঁ বেয়া হ'ব নেকি এই শব্দটো কোনো আপত্তিজনকটো নহয় চাগে বিন্দাস বুলি কয় যে হে মুক্ত মনে অসমীয়া সাহিত্যৰ কোন আছে ইয়াতে বিশেষজ্ঞসকল আছে মুক্ত মনে নহয় সেইটোৱে ভাল হ'ব নেকি বৃন্দাসৰ পৰিৱৰ্তে নেকি ঘক্ত মনে তেতিয়া ঘূৰা ফুৰা কৰিছিলোঁ ফুৰা চকা কৰিছিলোঁ কথা পাতিছিলোঁ আৰু আমি ল'ৰা ছোৱালীৰ মাজত খুব ভাল এটা সম্বন্ধ আছিল এইবিলাক বৰ ভাল লাগে আৰু এই স্মৃতিবিলাকেই মনটো পুনৰ সজীৱ কৰে সক্ৰিয় কৰে আৰু সতেজ কৰি তোলে আৰু সেই স্মৃতিবিলাকেই ভৱিষ্যতৰ বাবে কাম কৰাৰ অনুপ্ৰেৰণা যোগায় মানুহ সদায় অতীতক লৈহে বৰ্তমানটোক সজাই পৰাই ভৱিষ্যতৰ পৰিকল্পনা কৰে অতীতক নাযাবা পাহৰি ন হেল্থ ইজ ৱেল্থ থাকিলে বেয়া যেতিয়ালৈকে এই শৰীৰটো সুস্থ হৈ থাকে তেতিয়ালৈকে আমি কাম কৰিব পাৰিম নহ'লে তুমি জীৱনত বহুত পৰিকল্পনা প্ৰস্তুত কৰিবা অহা কালিলৈ এইটো কৰিম এইটো কৰিম অহা বছৰে এইটো কৰিম কিন্তু শৰীৰটো তোমাৰ দুৰ্বল শৰীৰটো অসুস্থ মনে ক'ব শৰীৰে ক'ব চৰি আই কেনট হেল্প ইউ আই এম ইল আই এম উইক তেতিয়া কি হ'ব সেইকাৰণে মন শৰীৰ আৰু আত্মা তিনি মহাশক্তিৰ মহামিলনৰ অত্যন্ত আমাৰ জীৱনৰ বাবে আৱশ্যক সেইকাৰণে আপোনালোকে সদায় শৰীৰ চৰ্চাৰ যোগেদি সাধনাত্ম নহ'ব টান মান আত্মকো যৌৰ্ণা হওক আৰ বডি মাইণ্ড এণ্ড চ'ল ৱেন দি থ্ৰী কম্পনেণ্ট অফ হিউমেন বডি গেট ইণ্টিগ্ৰেটেড দেন ইউ বিকাম পাৱাৰফুল ইউ বিকাম বিউটিফুল ইউ বিকাম ফ্ৰেছ পাৱাৰ অফ ইউৰ গুড হেল্থ মই ছাত্ৰ ছাত্ৰীসকলক কওঁ আপোনালোকৰ ভৱিষ্যতবিলাক বৰ সুন্দৰ হ'ব জানেনে আপোনালোক বৰ সৌভাগ্যৱান কিহৰ কাৰণে এটাই কথা অমৃত কাল মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই কৈছে অহা পঁচিছ বছৰ দুহেজাৰ সাতচল্লিছত ভাৰতবৰ্ষৰ স্বাধীনতা লাভ কৰা এশ বছৰ সম্পূৰ্ণ হ'ব এশ বছৰ উপলক্ষে গোটেই দেশত এশ বিৰাল্লিছ কোটি চৌৰাশী লাখ লোকে সেই সময়ত হয়তো আৰু জনসংখ্যা বৃদ্ধি হ'ব আজিৰ তাৰিখৰ যিটো জনসংখ্যা জনবহুল গণতান্ত্ৰিক ৰাষ্ট্ৰ হিচাপে আমি এটা মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই আমাক এটা লক্ষ্য স্থিৰ কৰি দিছে লক্ষ্যবিসীন যাত্ৰাই কেতিয়াও সফলতা অৰ্জন কৰিব নোৱাৰে আমাৰ লক্ষ্য নিৰ্দিষ্ট হ'বই লাগিব অৰ্জুনে যেনেধৰণে চকু চাই হৰ এৰিছিল জয়ী হৈছিল তেনেধৰণে আমিও আমাৰ ছাত্ৰ ছাত্ৰীসকলে জীৱনত এটা লক্ষ্য স্থিৰ কৰিব লাগিব হোৱাট আই ৱান্তু বিই ৱান টু ডু হয়নে বাৰু গতিকে সেইবাবে তেখেতে লক্ষ্য স্থিৰ কৰিছে যে ভাৰতবৰ্ষই অহা পঁচিছ বছৰৰ ভিতৰত এখন আত্মনিৰ্ভৰ ৰাষ্ট্ৰ হিচাপে আত্মনিৰ্ভৰ ভাৰত হিচাপে নিজৰ পৰিচয় দাঙি ধৰিবলৈ বাবে নিজক তেনেধৰণে গঢ় দিব লাগিব এক দুই পৃথিৱীৰ অন্যতম শক্তিশালী উন্নত ৰাষ্ট্ৰ হিচাপে নিজক প্ৰতিষ্ঠা কৰিব লাগিব সেই উন্নত ৰাষ্ট্ৰ হিচাপে নিজক প্ৰতিষ্ঠা কৰিব লগা হ'লে আমি কেনে আঁচনি পৰিকল্পনাৰে নিজৰ জীৱনটোক আগুৱাব লাগিব আৰু আজি যুগটো প্ৰতিযোগিতাৰ তীব্ৰ ৰূপত প্ৰতিযোগিতাৰ ৰূপ ধাৰণ কৰিছে আৰু এই প্ৰতিযোগিতাত অৱতীৰ্ণ হৈ নিজৰ শ্ৰেষ্ঠতা প্ৰদৰ্শন কৰিব লগা হ'লে স্পীড এণ্ড স্কেল এইকেইটা মেইনটেইন কৰিব লাগে দুটা স্পীড আমাৰ অগ্ৰগতিৰ যিটো মাত্ৰা গতি স্পীড স্কেল মানদণ্ড এই দুটা শব্দক ছাত্ৰ ছাত্ৰীসকলে মূল্যাংকন কৰিব লাগিব নাপাহৰিব দেই মই কথাখিনি কেৱল আপোনালোকৰ ভৱিষ্যতৰ বাবে কৈ আছো আৰু পঁচিছ বছৰ আপোনালোকৰ বয়সৰ লগত যদি যোগ কৰা হয় আপোনালোকে আপোনাৰ বয়স কেতিয়া হ'ব আজিৰ তাৰিখত ধৰক আপোনালোকৰ একৈছ বছৰ হয়নে বিছ বছৰ বিছ বছৰ হয় ন ডিগ্ৰী বিছ বছৰ হয়নে বিছ বছৰ আজি হে একৈছ একৈছৰ লগত পঁচিছ যোগ কৰিলে কিমান হ'ব ফৰ্টি ছিক্স চৌৰাল্লিছ বছৰত আপোনালোকে সেইখন ভাৰতবৰ্ষক আৱিষ্কাৰ কৰিব বিশ্বৰ অন্যতম শক্তিশালী ৰাষ্ট্ৰ নিজৰ পৰিচয় আপুনি বিশ্বৰ বুকুত কেনেধৰণে অত্যন্ত গৌৰৱান্বিত হৈ দিব মই ভাৰতবৰ্ষৰ নাগৰিক আৰু আমি এখন উন্নত আত্মনিৰ্ভৰ ভাৰতৰ নাগৰিক গৌৰৱ্বিত নাগৰিক